Hi everyone, মই মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আপোনালোক ভালে আছে নিশ্চয়, ময়ো ভালে আছোঁ আপোনালোকৰ দুৱাতে। মই এতিয়া ভাত তাত খাই আজৰি হৈ লৈছোঁ, বাকী কাম নাই তেনেকৈ। ল'ৰাও টোপনি গৈছে আৰু এজনীও টোপনি গৈছে। বহুত অশান্তি, ইমান গৰমত গা চা কেনেকুৱা হৈ থাকে। ছোৱালীজনীৰো বহুত গৰম, মানে সৰু ল'ৰা ছোৱালীবিলাকৰ অলপ গৰম বেছিয়েই, মানে লৈ থাকে যে মানুহে, লৈ থাকিলেও বহুত গৰম হয় মানুহৰ গাৰ পৰা। সেইকাৰণে তাইৰ গাত মানে পূৰা ঘামচি ওলাইছে আৰু মোৰো ওলাইছে। বাৰু ওলাইছিলে আগতে, বানপানীৰ আগতে ওলাইছিলে, তাৰপিছত সেইবোৰ ভাল হৈছিলেহে। আকৌ এতিয়া এইকেইদিন যি গৰম পৰিছে, এতিয়া মানে আৰু বহুত বেছি হৈছে, আৰু কিবা এটা গৰম পৰিছে। ৰ'দ দিলে ৰ'দে দিব আৰু বৰষুণ দিলেতো জানে একেবাৰে বানপানীয়ে কৰি পেলাব। কি কৰিব আৰু, উপায় নাইকিয়া হৈ গৈছে। আপোনালোকৰ কেনেকুৱা হৈছে বা এই গৰমত অৱস্থা জনাবচোন বাৰু। আজি মই আপোনালোকৰ কাৰণে এটা বিশেষ ৰেচিপি লৈ আহিছোঁ, মানে গৰম দিনকেইটা মানে অলপ গৰমত কিবা এটা খাবলৈ ভাল লাগে, মানে কিবা এটা ভাল হ'লে ভাল হয়। সেয়া মই আজি মানে আমেৰে মাছ বনাইছিলোঁ। আম আছিল ঘৰতে, গছৰ আম, সেয়া আমকে পাৰি আমেৰে বনাইছোঁ। বাৰু সৰু মাছ হয়, পুঠি, গৰৈ চৰৈবিলাক আছে কিবা কিবি, আৰু আপোনালোকে দেখা পাব, মই ভিডিঅ'টো দেখাই আছোঁ কেনেকৈ বনাইছোঁ। চাব আপোনালোকে, যদি ভাল লাগে চাই তেনেহ'লে আপোনালোকে এদিন বনাই খাই চাব পাৰিব। গৰমত টেঙাৰ তৰকাৰী হ'লে মানে খাই ভাল লাগে, গাটো অলপ ঠাণ্ডা পৰি যায়, সেইকাৰণে চাই থাকক আপোনালোকে ভিডিঅ'টো। এয়া মই এয়া সৰু সৰু মাছ লৈছোঁ আৰু এইদৰে ভালদৰে ধুই লৈছোঁ বাৰু মাছখিনি, আৰু তিনিটা আম লৈছোঁ, ভালদৰে ধুই মেলি আমকেইটা লৈছোঁ। ঘৰৰে হয় গছৰ আম, আৰু এয়া পিঁয়াজ, নহৰু, আদা এইকেইটাও লৈ লৈছোঁ মই। তাৰপিছতে আমখিনি বাকলি গুচাই এইদৰে ভালদৰে কুটি লৈছোঁ। তাৰপিছত এয়া জলকীয়া, তেজপাত, পিঁয়াজ, নহৰু, আদা এইবোৰো ভালদৰে মই যোগাৰ কৰি লৈছোঁ। তাৰপিছত লৈছোঁ জালুক, জিৰা গুড়ি, নিমখ, হালধি আৰু ৰেড চিলি অলপ লৈছোঁ। এইকেইটা হৈছে মাছ। এয়া মই কেৰাহী এখন পাতি দিছোঁ, গৰম হৈছে পূৰা। তাত মই মিঠাতেল দিছোঁ, মিঠাতেলখিনি ভালদৰে গৰম হ'বলৈ দিওঁ। তেলখিনি গৰম হৈছে ধুনীয়াকৈ। তাৰপিছত মই লৈ লোৱা শুকান দিছোঁ ফাৰ্ষ্টতে, তাৰপিছত তেজপাত কেইখিনি দি দিলোঁ, অলপ শুকিবলৈ দিওঁ। কাটি ৰখা পিঁয়াজ দুটা দি দিলোঁ মই। পিঁয়াজখিনি অলপ লাৰি থাকিব লাগিব, যেতিয়ালৈ ভালদৰে ৰঙচুৱা হৈ নাযায় তেতিয়ালৈ পিঁয়াজখিনি মই এনেদৰে অলপ অলপকৈ লাৰি থাকিম। পিঁয়াজখিনি ৰঙচুৱা হ'লে কালাৰটো ভাল হৈ উঠে, সেইকাৰণে মই পিঁয়াজখিনি ৰঙচুৱা নোহোৱালৈ এইদৰে লাৰি আছোঁ বাৰু। এইদৰে অলপ ৰঙচুৱা হৈ পৰিছে। তাৰপিছত মই নহৰুৰ পেষ্টখিনি দি দিছোঁ আৰু আদাখিনিও দি দিছোঁ। এইদৰে আকৌ অলপ টাইম মই লাৰিবলৈ ধৰিম। আদা নহৰুখিনি ভালদৰে মিক্স নোহোৱালৈ মই অলপ টাইম লাৰি থাকিম। এইদৰে অলপ টাইম মই লাৰি থাকিলোঁ।
তাৰ পিছত যোগাৰ কৰি ৰখা হালধি নিমখ ৰেড চিলি আৰু জালুক জিৰা গুড়িখিনি মই তাত দি দিলোঁ দি এতিয়া মই অলপ টাইম লাৰি থাকিম এইখিনিও ভালদৰে মিক্স হৈ নোযোৱালৈ মই লাৰি থাকিম এইদৰে অলপ টাইম লাৰি থাকিব আপোনালোকেও তাৰপিছত মই অলপ ইয়াৰ ওপৰত পানী দি দিম আপোনালোকে চাই থাকিব মই অলপ পানী দি দিছোঁ বাৰু যাতে তলত লাগি নধৰে মচলাখিনি সেইকাৰণে মই অলপ পানী দি দিছোঁ লাগি গ'লে মানে সোৱাদটো নোহোৱা হৈ যায় সেইকাৰণে অলপ পানী দি দিব তলত লাগি নধৰিবৰ কাৰণে এইদৰে অলপ টাইম লাৰি ৰেডি কৰি থৈ দিয়া মাছখিনি দি দিলোঁ মই এইদৰে গোটেইখিনি মাছ দি দিলোঁ দি অলপ টাইম মই লাহে লাহে লাৰিম যাতে মাছকেইটা ভাঙি নাযায় এইদৰে অলপ টাইম লাৰিব বহুত লাৰিব নালাগে তাৰপিছত এয়া মই কাটি ৰখা আমখিনিও দি দিছোঁ একেলগে যাতে আমখিনি সিজি টেঙাটো হৈ উঠে তেতিয়াহে ভাল লাগিব যেতিয়া টেঙাটো হয় সেইকাৰণে মই আমখিনিও অলপ টাইম মাছকেইটা লাৰিয়ে দি দিছোঁ একেলগে তাৰপিছত অলপ মিহলাই দিছোঁ লাহে লাহে লাৰি মাছকেইটা ভাঙি যাবও পাৰে যে সেইকাৰণে অলপ লাহে লাহে লাৰিছোঁ মানে এয়া মাছখিনি আৰু আমখিনিৰ পৰা অলপ পানী ওলাইছে সেয়ে মই পানী দিয়া নাই বাৰু এতিয়া তাৰপিছত মই এইদৰে অলপ ওপৰে ওপৰে পানী ছটিয়াই লৈছোঁ মাছখিনি মানে তলত লাগি ধৰিলে ভাঙি যাব যে সেইকাৰণে অলপ অলপ পানী দি সিজিবলৈ দিলোঁ এয়া আমখিনি আৰু মাছখিনি ভালদৰে উতলিবলৈ ধৰিছে মানে এইদৰে মই অলপ অলপকৈ পানী দি যেতিয়াই মানে পানীখিনি নোহোৱা হয় তেতিয়া এনেকৈ অলপ অলপ পানী দিওঁ যাতে মাছখিনিৰ ভিতৰত গোটেইখিনি মচলা পাতি সোমাই যায় এয়া মাছখিনি হৈছে বাৰু প্ৰায় ধুনীয়াকৈ হৈছে কালাৰটো ধুনীয়া হৈ উঠিছে তৰকাৰী ইতিমধ্যে হৈয়ে গৈছে ইয়াতে যিমানখিনি পানী লাগে মই জোখ অনুসৰি মই পানী দি লৈছোঁ যিখিনি পানী লাগে মই দি ইয়াতে অলপ টাইম উতলিবলৈ দিম অলপমানে নিমখ চাব লাগিব হৈছে নে নাই যদি হৈছে হৈছেই বাৰু আৰু যদি নাই হোৱা তেনেহ'লে অলপ দিব লাগিব এইদৰে মই লাহে লাহে অলপ গোটেইখিনি মিহলাই এইদৰে অলপ টাইম মই উতলিবলৈ দিম এয়া ধুনীয়াকৈ উতলিবলৈ লৈছে এইদৰে উতলিবলৈ দিব আপোনালোকেও এয়া ভালদৰে উতলিবলৈ লৈছে যিহেতু মই এতিয়া তৰকাৰীখন নমাই দিওঁ এয়া তৰকাৰী ৰেডি হৈ গ'ল আমেৰে মাছৰ টেঙা খাই চাবচোন এদিন আপোনালোকে ভালদৰে বনায় খুব টেষ্টি হয় খাবলৈ এদিন আপোনালোকেও এইদৰে বনাই খাই চাব খাই জনাব কেনেকুৱা পাইছে ইনবক্সত কমেণ্ট কৰিব জনাব কেনেকুৱা পাইছে বাৰু খাই এইটো কি ভাত আপোনালোকে চিনি পাইছেনে বাৰু এইটো আছে ঘৰত যে উঘাই ধান সেই ধানৰ ভাত হয় আমি ঘৰতে উঘাইছিলোঁ মানে এই ভাত মানে বেমাৰী মানুহবোৰৰ কাৰণে বহুত ভাল হয় আৰু টেঙাৰ আঞ্জাৰেও খাই সোৱাদ লাগে সেইকাৰণে এই ভাতকে বনালোঁ